এটি দুখৰ কবিতা, কথা আৰু কণ্ঠ লীনামণি ডেকা। ভগা হৃদয়ৰ বিৰহ অনুভৱবোৰ কিদৰে বুজাও তোক? নিজে নিজে গঢ়ি লৈ নিজৰ দুখৰ কাৰণ ৰাখিছো পুহি, কোনেও নেদেখে, কোনেও নুবুজে, এয়াই মোৰ জীৱন। যন্ত্ৰণাত দগ্ধ আজি মোৰ মন, বুজিবানে তুমিও প্ৰিয়া? লবানে আঁকোৱালি এবাৰ তোমাৰ হিয়া? প্ৰতিটো আশা দি লৈ জলাঞ্জলি, মিছা হাঁহি মিছা ৰং লৈ ফুৰিছো মৰিচিকা খেলি। আছিল মোৰো যে এটা সপোন, সুন্দৰ জীৱন গঢ়াৰ, কিন্তু হায় বিধিৰ বিপাক, সুন্দৰ সপোনবোৰ উৰুলি গ'ল। ভাঙিছিলি হ'ল চুৰমাৰ, উদং বুকুৰ মাথোন হুমুনিয়া, কেৱল হুমুনিয়া। সুখৰ পোহৰ এতিয়া আঙুলিৰ ফাকেৰে সৰকি সৰকি পৰে। কোনে শুনিব এয়া মোৰ হিয়াৰ বিননি? কোনে বুজিব মোৰ হৃদয়ৰ হুমুনিয়া? ৰৈ ৰৈ বাজে মাথো ৰাতিৰ বাহি, শূন্যতাৰ এটি সুৰ। এই দুখৰ নিমাতি সুৰ পৰিব জানো এদিন? নিঃকিন হৃদয়ৰ কলিতাত যাব নেকি নিমিষতে নুমাই? নে নুমাই নাযাব? আশাৰ চাকিটি ধিমিক ধামাকৈ হ'লেও জ্বলি ৰ'ব সময়ৰ গতিৰ শিলত। নীৰৱ নিস্তব্ধ হৈ ৰৈ চাই ৰৈছো এতিয়া সেই ক্ষণৰ বিচিত্ৰ অনুভৱৰ এটি মাথো অপেক্ষাত। ধন্যবাদ।